হয় আজি আমাৰ মানকাছাৰ পি এইচ অ'ৰ আণ্ডাৰত দাৰুৱা কাৱাহাগি নামৰ এটা গাঁও এখন আছে। সেই গাঁওখনৰ চানমিয়া নামৰ মানুহ, যাৰ আনুমানিক বয়স 38 ইয়াৰ্ছ, তেওঁক মানকাছাৰ পি এইচ কেছ নাম্বাৰ 37/22 কানেকশ্যনত তেখেতক এৰেষ্ট কৰা হৈছে। আৰু এইটো একচুৱেলি আমাৰ মানকাছাৰ পি এইচতে 36/22 এটা কেছ ৰেজিষ্টাৰ আছিলে, যিটো কেছত এজন আমি হাবিবুৰ ৰহমান নামৰ এজন বাংলাদেশী নেশ্যনেল, তেওঁক আমি এৰেষ্ট কৰা হৈছিলে 20/1/2022। আৰু তাৰপিছত তাৰ ষ্টেটমেণ্টৰ ভিত্তিত গম পোৱা গৈছিল যে চানমিয়া আৰু তাৰ লগত আৰু দুজন আছে, সিহঁতকেইটা লগ লাগি পেলাই এই বাংলাদেশী নেশ্যনেলজনক মানে জেগাত সিহঁতক তাত ৰাখি পেলাই, মানে সিহঁতে যিটো কাও স্মাগলিং কেটেল ট্ৰেডিং, তাত সিহঁতে কেটেল স্মাগলিঙত সিহঁতে মানে জড়িত হৈ আছিলে আৰু সেই সংক্ৰান্ততে এৰেষ্ট কৰা হৈছে। চানমিয়া বাংলাদেশত যোৱা আমি কোনো ৰেকৰ্ড পোৱা নাই এতিয়ালৈকে, কিন্তু জাষ্ট আজি এৰেষ্ট হৈছে মাত্ৰ, সোত বছৰত ওলাব পাৰে পিছত। তেওঁ কেটেল ট্ৰেডিঙত জড়িত আছিলে, কেটেল স্মাগলিং ইনফেক্ট জড়িত আছিলে, আৰু তাৰ লগত মানে এই হবিবুৰ ৰহমান নামৰ যোন বাংলাদেশী নেশ্যনেল, তাক সিহঁতৰ তাত জেগা দিছিলে, চানমিয়াৰ ঘৰত ৰাখিছিলে, আৰু তাৰপিছত সিহঁতে তাৰপৰা কেটেল স্মাগলিং চলাইছিলে। আৰু দুজন মানুহ আমাৰ আছে জড়িত, যিয়ে বৰ্তমান আমি এতিয়ালৈকে বিচাৰি আছোঁ, পোৱা নাই, বাট এৰেষ্ট কৰা হ'ব সিহঁতক।